নিজৰ মুখখন নিজে যদি ঘৰতে চাফা কৰি ৰাখিব পাৰি তাতকৈ আৰু ভাল কথা একোৱে হ'ব নোৱাৰে, নহয়নে বাৰু? আৰু আজি তাৰে এটা টিপছ আপোনালোকক দিম বুলি ভাবিছোঁ, যিহেতুকে দুৰ্গা পূজাও আহিছে। ভিডিঅ'টো আগতেই বনাই থোৱা আছিল, আপলোড কৰা নাছিলে, আজি আপলোড কৰি দিলোঁ। হাই, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ খবৰ মোৰ নিষ্ঠা বিন্দাস। আৰু নমস্কাৰ, মই ৰাজুমণিয়ে মোৰ চেনেলে আপোনালোকক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। ৰ'দ কেনেকুৱা ৰাইজসকল, বাৰীৰ পিছফালে বহি আছোঁ আৰু আজি এটা ধুনীয়া ইণ্টাৰেষ্টিং ব্লগৰ সৈতে আপোনালোকক স্বাগতম জনাইছোঁ। আৰু লগতে এনেকুৱা ৰ'দত আমাৰ স্কিনখন কেনেকৈ আমি ঘৰতে ভালকৈ ৰাখিব পাৰিম সেইটো আজি এই ভিডিঅ'টোৱে আপোনালোকক জনাম। গতিকে ব'লক ভিডিঅ'টো প্ৰথমৰ পৰা আৰম্ভ কৰোঁ। আৰু আজিৰ এই ফেচ পেকটো বনাবৰ বাবে মাত্ৰ তিনিটা বস্তুৰে প্ৰয়োজন, তাতকৈ একো বেলেগ বস্তু নালাগে। আৰু প্ৰথমতে এয়া লৈছোঁ মই চাউলৰ গুড়ি, আৰু বাতি এটাতকৈ লৈ ল'ব ধুনীয়াকৈ চাফা বাতি এটাত, শুকান বাতি এটাত। তাৰপিছতে এয়া মই ঘৰতে সাঁচা দৈ দিছোঁ ইয়াতে, আৰু দৈৰ পানীখিনি নিদিব দেই আপোনালোকে, দৈ যে মাখা টাইপৰ হৈ থাকে সেইখিনিহে দিব। আৰু সেইখিনি দি পেলাই এইটো ধুনীয়াকৈ মিক্স কৰিব, যাতে গুড়িখিনি দৈখিনিৰ লগত পূৰা ধুনীয়াকৈ মিক্স হৈ যায়। আৰু আমাৰ যিহেতুকে স্কিনবিলাকত আজিকালি বহুত বেছি দাগ কিবা কিবি হ'ব ধৰিছে, এনেদৰে আপোনালোকে লগাই চাওকচোন। আৰু তাৰপিছতে এয়া দেখিলেই নহয় আপোনালোকে, মই দিছোঁ কেইটুপালমান গোলাপ জল। আৰু একো বস্তুৱে ইয়াতে দিব নালাগে, এই মাত্ৰ তিনিটা বস্তুৰে আপোনালোকৰ নিজৰ স্কিনখন নিজেই ঘৰতে চাফা কৰিব পাৰিব। দুৰ্গা পূজাৰ সময় আহিছে যিহেতুকে, আৰু দৈয়ে আমাৰ স্কিনখনৰ পৰা একদম বেয়া বস্তুবিলাক আঁতৰাই পেলায়, আৰু চাউলৰ গুড়িয়ে আমাৰ একদম ভিতৰত যিবিলাক লেতেৰা সোমাই থাকে সেইবিলাকো একদম গুচাই লৈ আহে। গতিকে আমাৰ স্কিনখন ঘৰতে ধুনীয়াকৈ আমি চাফা কৰিব পাৰোঁ দেই। আপোনালোকে এনেদৰে সপ্তাহত দুবাৰকৈ ইউজ কৰি চাবচোন। আৰু তাৰপিছতে এয়া দেখিছে নহয় পেকটো মই ধুনীয়াকৈ এনেদৰে লগাই দিছোঁ, আৰু এয়া এনেকৈ লগাব আপোনালোকে মই লগোৱাৰ নিচিনাকৈ, আৰু অকণমান অকণমান এনেকৈ ঘঁহাই ঘঁহাই লগাব, মই ডাইৰেক্ট লগাই নিদিব। অকল লগাই দিলে অকণমান কমকৈ চাফা হয় মুখখন মানে, আৰু ডাইৰেক্ট যদি আপোনালোকে এনেকৈ অলপমান ঘঁহাই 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 পেলাই লগাই দিয়ে তেতিয়াহ'লে মুখখন বেছিকৈ চাফা হয়। আপোনালোকে মই যেনেকৈ লগাইছোঁ তেনেকৈ লগাব, আৰু চকুৰ এনেকৈ তলৰখিনিতহে লগাব, একদম চকুৰ ওপৰৰখিনিত নলগাব বাৰু। আৰু এনেদৰে লগাই পেলাই আমি 15 মিনিট সময় ৰাখি দিম, মানে শুকোৱালৈকে ৰাখি দিলে হৈয়ে গ'ল, বেছি সময়ো ৰাখিব নালাগে। আমি নিজৰ ঘৰুৱা কামো কিছুমান কৰি থাকিব পাৰোঁ, লগতে আমাৰ মুখখনৰ এনেদৰে যতন ল'ব পাৰোঁ, নহয়নে বাৰু? আৰু এয়া দেখিলেই মোৰ লগোৱা হৈয়ে গ'ল মোটামুটি। আৰু এইফালে যিহেতুকে আমাৰ মুখত আজিকালি সৰু সৰু কলা কলা স্পট পৰে, কলা চৰম পৰে, আৰু ঘৰুৱা কিছুমান বস্তু আমি ব্যৱহাৰ কৰি এনেদৰে নিজকে চাফা কৰি ৰাখিলে সেইবোৰৰ পৰা দূৰত থাকিব পাৰি সদায়। বা মাহে মাহে পাৰ্লাৰৰ যোৱাটোও একদম সম্ভৱ নহয় যিহেতুকে, কাৰণ পাৰ্লাৰলৈ গ'লেও বহুত পইচাৰে প্ৰয়োজন হয়, আমাৰ হাতত সদায় ইমান পইচাও নাথাকে। এনেদৰে ঘৰতে লগাই চাবচোন, নিশ্চয় সুফল পাব দেই। তাৰপিছতে এয়া দেখিলে মোৰ লগোৱা মোটামুটি হৈয়ে গ'ল। আৰু এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ যে পানী যথেষ্ট পৰিমাণে খাব, যিমানে পানী খাব আমাৰ মুখৰ উজ্জ্বলতা সিমানেই আহিব। আৰু আমি আজিকালি মানে পানী নাখাওঁ, নিজে কামেই কৰি থাকোঁ পানী খাব পাহৰিয়ে যাওঁ, গতিকে পানী একদম বহুত বেছিয়ে খাব। আৰু তাৰপিছতে এয়া দেখিছে মোৰ মুখখন শুকাইছে মোটামুটি, আৰু এতিয়া মই ধুনীয়াকৈ ঠাণ্ডা পানীৰে ধুনীয়াকৈ ঘঁহাই থৈ আহিম, বেলেগ একোৱে কৰিব নালাগে তাতে। আৰু এইফালে মই ধুই আহিলোঁ, আৰু ৰিজাল্ট আপোনালোকৰ সন্মুখত দেখিছে মুখখন কিমান চাফা হৈছে, মানে ফেচিয়েল কৰাৰ নিচিনাই হৈ যায়। এনেদৰে আপোনালোকেও এবাৰ ব্যৱহাৰ কৰি চাবচোন। গতিকে ৰাইজসকল, আজিৰ এই ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।